हेलो व्यूअर्स वेलकम टू माय यूट्यूब चैनल डेली इनफॉर्मेशन। तो जिस छात्र छात्री पेट एग्जाम दिसिला किंतु एतिया तुम लोग काउंसलिंग करा नाई निश्चय गम पाइसा जे आजी होल काउंसलिंग लास्ट डेट। तो आज 11टार आगते आमी काउंसलिंग करिब लागिब किंतु इयाते कथा एटा होल जे डीटीर जोंटो ऑफिशियल वेबसाइट हेय वेबसाइट तो खोल खुआ नाई। तो की प्रॉब्लम देखुआइसे एतु सबरे प्रॉब्लम देखुआइसे बहुते तुम लोग मेसेज करि आसा dt.assam.gov.in जेते मय विजिट करू सोआ विजिट कर लग लग एनेकुआ आइसे दिस साइट कैन नॉट बी रीच। तो एनेकुआ आइसे सकुलरे आइसे एतु प्रॉब्लम। तो जेतु आज लास्ट डेट 11টার আগত কৰিব লাগে ৰাতি 11টার আগত এতে কি কৰিম। তো মই ডিটি লৈ কল কৰি বৰ্তমান এটা মই নতুনকে এটা ৱেবসাইট পাইছো অৰ্থাৎ ডিটিৰ ৱেবসাইটত ভিজিট কৰাৰ পিছত যোনটো আমাৰ কাউন্সেলিংৰ লিংক আছিলে সেই কাউন্সেলিংৰ যোনটো আমি লগইন কৰিব লাগে সেই পেজটো ডাইৰেক্ট লিংকটো পাইছো সেই লিংকৰ যোগেদি আমি এতিয়া কাউন্সেলিং কৰিব পাৰিম। তো কেনেদৰে কৰিব এটো যে দেখুৱাম। তো তোমালোকে ভিডিঅ' ডেসক্রিপশনত ডাইৰেক্ট লিংক পাবা সেই লিংকত ডাইৰেক্ট ক্লিক কৰিবা সেই লিংকত ডাইৰেক্ট ক্লিক কৰাৰ পিছত তোমালোকে লগইন কৰিবা। তো মই যোনটো দিছো এইটো হ'ব তোমাৰ paid.dtassamcounseling.in এইটো হ'ব ৱেবসাইট। এইটো ৱেবসাইটত তোমালোকে ভিজিট কৰিবা। তো মই এইটো ৱেবসাইটত ভিজিট কৰিছো ভিজিট কৰাৰ পিছত চোৱা কোনো ধৰণৰ প্ৰবলেম হোৱা নাই ডাইৰেক্ট আহি গৈছে। তো ডাইৰেক্ট আহি গৈছে এনেকুৱা প্ৰচেছটো ইয়াতে এইটো জেড আগত যেনেকুৱা দেখাইছিলোঁ মই তেনেকুৱাই হ'ব। কেনেদৰে কাউন্সেলিং কৰিব লাগে সেইটো লৈ এ টু জেড দেখুৱাইছিলোঁ সেইটোৰ লিংকো পাই যাবা ভিডিঅ'ত চাই ল'বা। তাৰপিছত ইয়াতে আহি জাষ্ট তুমি লগ ইন কৰিব লাগিব। ইয়াতে লগ ইন মাৰি দিবা। লগ ইন মৰাৰ পিছত ইয়াতে পেটৰ ৰোল নম্বৰ আৰু ডেট অফ বাৰ্থটো মাৰি চাইন ইন কৰি দিবা। তো চাইন ইন কৰি এ টু জেড তোমালোকে কৰি দিয়া। কাউন্সেলিং প্ৰচেছটো কেনেকুৱা হয় সেইটো নিশ্চয় তোমালোকে চাইছা আগতে নহয় যদিও চোৱা নাই তুমি চাই ল'বা। মেইন কথা আছিল লিংকটো শ্বেয়াৰ কৰা। এইটো লিংকৰ যোগেদি এতিয়া তোমালোকে লগ ইন কৰিব পাৰিবা কোনো ধৰণৰ প্ৰব্লেম নহয়। তো এইটো লিংকৰ যোগেদি তোমালোকে ৰাতি 11টাৰ আগত আজিয়ে কাউন্সেলিং কৰি দিয়া। লাষ্ট ডেট আজিয়ে হয়তো বঢ়াই দিব পাৰে সেইটো কোনো ধৰণৰ চান্স নাই বুলিও ক'ব পাৰোঁ কাৰণ এইটো আগতীয়াকৈ আমাৰ ডেট দিয়া হৈছিলে। সেই ডেটটো যদিও বঢ়াই দিলেহেঁতেন আগতে নটিচ আহিল হয় কিন্তু এতিয়ালৈ কোনো ধৰণৰ নটিচ অহা নাই। তো তোমালোকে এনে এনেকে আহি তোমালোকে লগ ইন কৰি ফৰ্ম ফিল আপ কৰা এতিয়াই কৰি দিয়া নহ'লে কিন্তু তোমালোকে লেফ্ট হৈ যাবা। তোমালোকে কোনো ধৰণৰ ছিট নোপোৱা বা এলটমেণ্ট তোমালোকৰ নাই কাৰণ তোমালোকে কাউন্সেলিঙে কৰা নাই। তো আৰু যিমান পাৰা ভিডিঅ'টো সকলোৰ মাজত শ্বেয়াৰ কৰি দিবা। তুমি ফৰ্ম ফিল আপ কৰিছা কিন্তু তোমাৰ লগৰীয়া কোনোবা এইটো হয়তো কৰাই নাই কিন্তু এতিয়া কৰিবলৈ চেষ্টা কৰি আছে এইটো প্ৰব্লেম দেখাই আছে। তো প্ৰব্লেম দেখাইছে তো প্ৰব্লেম যদি দেখাইছে তো প্ৰব্লেমটো ছল্ভ হৈ যাওক। তাৰ বাবে সকলোৰ মাজত শ্বেয়াৰ কৰিবা। যিমান পেটৰ গ্ৰুপ আছে যিমান পলিটেকনিকৰ গ্ৰুপ আছে সকলোৰ মাজত শ্বেয়াৰ কৰি দিয়া যাতে কোনো এজন ষ্টুডেণ্ট কাউন্সেলিঙৰ পৰা বঞ্চিত নহয়। কাৰণ কাউন্সেলিং এইটো এনেকুৱা নহয় যে এইটো মাৰ্কৰ ভিত্তিত হ'ব কোনে ছিট পায় কোৱা নাযায় কাৰণ কাটঅফৰ লগত বহুত কথা আছে। তো ইমানে থেংক ইউ।